নমস্কাৰ কেপি অসমীয়া চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ আৰু আৰম্ভ কৰিছোঁ যে নতুন ভিডিঅ'। আজিৰ এই ভিডিঅ'টোত ধেমাজি ডিব্ৰুগড়ৰ মাজত অৱস্থিত বগীবিল দলঙলৈ গৈ আছোঁ। তো বলক ভিডিঅ'টো আপোনাৰ সৈতে আৰম্ভ কৰোঁ। স্বাগতম জনাইছোঁ। আহি আছোঁ বগীবিল ধেমাজিৰ পৰা। আৰু ধেমাজিৰ পৰা এটা টাউনত নপোহাকৈ এটা চৰ্টকাট ৰাস্তা আছে, সেইটো হ'ল বঙালমৰা বুলি কয়। তেখেতলোকৰ বঙালমৰা হৈ আহিছোঁ, বঙালমাৰী ন, বঙালমাৰী হৈ আহিছোঁ। আৰু মোৰ লগত আহিছে বন্ধু সত্য আৰু লগৰ এজন ৰাইটি। আৰু এখন আহি গৈছোঁ এয়া বগীবিল দলং। বগীবিল দলং মানে আগত এইটো আহিলে এনেকৈ মানে সেই ৰাস্তাই তলেদি তলেদি অভাৰব্ৰিজ আছে, এনেকৈ গৈ ওপৰত দিব লাগিব। আৰু এই যিটো ৰাস্তা আছে, আমি যিটো ধেমাজিৰ পৰা অহা যিটো ৰাস্তা, সেইটো ৰাস্তা আহিলে মানে আধা ঘণ্টাত আহি পায় আৰু ইয়াত। সুন্দৰ ৰাস্তা, শ্বৰ্টকাট হয় আৰু 27 কিলোমিটাৰমান হয়, তাৰপৰা 20 কিলোমিটাৰমান কমত মানে ইয়াত মানে কম হ'ব আৰু ইয়াত ৰাস্তা আছে। আৰু সেয়া বগীবিল যোৱা ৰাস্তা যিটো ৰাস্তা আছে না, সেই কৰ্মটো কিনাৰে কিনাৰেকে আহিব পাৰি। আৰু অকণমান আগত আমি বগীবিল পামগে। আৰু ইয়াত দেখা যায় কিমান ধুনীয়া এটা ৰাস্তা, ইয়াত দুফালে এজন কল লাইট লগাই দিছে আৰু সেইটো ফলত ৰেল লাইন আছে। খুব ধুনীয়া ঠাই এখন। তো গৈ আছোঁ বগীবিল আৰু দেখুৱাম আজি বগীবিল। বগীবিল যিখন দলং আছে সেইখন দৈৰ্ঘ হৈছে 4.94 এনেকুৱা চামথিং কিবা এটা আছিলে। আৰু আৰু ইয়াতো সন্মুখত এয়া বগীবিল দলং গৈ দেখুৱাবলৈ গৈ আছোঁ। আৰু বঙাইগাঁও দলং আৰম্ভ কৰিছে 2002 চনত আৰু ওপেনিং হ'ল কেতিয়া 2018 ন, 2018 চনত হৈ গ'ল। আৰু ইয়াত চাওক বগীবিল দলং সন্মুখত আহি আছে। আৰু এই বগীবিল দলংখন ইমানে মানে চাবলগীয়া, প্ৰথমতে এইখনে আটাইতকৈ দীঘল এচিয়াটো দীঘল পাইছোঁহি বগীবিল দলং। আৰু ইয়াৰ সন্মুখত আছে চেকপোষ্ট, ৰড কাম বাছ, ট্ৰেইন এইখন আটাইতকৈ বেছি দীঘল। তো এয়া বগীবিল দলং ওপৰৰ পৰা ক্লিপ এটা লৈছোঁ। বগীবিল আৰু বগীবিল মই পাছ 2014 চনত আহিছিলোঁ, তেতিয়া এই ব্ৰিজখন হোৱা নাছিলে, ব্ৰিজখন এতিয়া হ'ল। আৰু এয়া এয়া কাঞ্চনজংঘা চলি আছে, মই অকণমান জুম কৰি দিছোঁ। এয়া কাঞ্চনজংঘা নাও চলাই আছে, এইটো এইটো এনেই পৰ্যটকৰ কাৰণে। আৰু লগতে আৰু এখন আছে, এইখন নাও আছে ইয়াতে। এখন জুবিন দাই অভিনয় কৰিছিলে, এইখন এইখন গৈ আছে, এইখন সৰু এইখন কাঞ্চনজংঘা। আৰু এয়া চাওক ইয়াক ভিউটো বগীবিলৰ ইমান ধুনীয়া, চাওক কিমান ধুনীয়া লাগিছে ইয়াত ভিউটো, বহুতো বিশাল। আৰু যেতিয়া মই 2014 চনত ইয়াত আহিছিলোঁ, তেতিয়া মোক তাৰপৰা ঘাটলৈ মানে ধেমাজিৰ পৰা ইফালে ডিব্ৰুগড়লৈ আহোঁতে 1 ঘণ্টা 15 মিনিট লাগিছিলে আৰু এতিয়া গাড়ীৰে 10 মিনিটত হৈ যায়। তো বহুত ডেভেলপ হ'ল এতিয়া। এইখন ব্ৰিজ হোৱাৰ মূলতে হ'ল উত্তৰ পাৰৰ দক্ষিণ পাৰৰ লোকলগোৱা যিটো মানে ৰাইজৰ সুবিধা চবতকৈ বেছি ভাল হৈছে। আৰু এয়া কাঞ্চন ইফালে ঘাটৰ আৰু ধুনীয়া এটা সুন্দৰ তলে ফালে ইফালেদি এটা ৰাস্তা আছে, এনেকৈ আহিব পাৰিব। আৰু ইফালেদিও এটা ৰাস্তা আছে, এইটো পাৰে পাৰেটো ৰাস্তা আছে। আগত এইফালেদি আমি পাৰ হৈ কৈ এই কিনাৰে কিনাৰে আমি গৈছিলোঁ ডিব্ৰুগড় চহৰ, কিন্তু এতিয়া ৰাস্তাটো সলনি হ'ল আৰু আছে ইফালে। আৰু এইখনে হ'ল আপোনাৰ আগতো কৈছোঁ আৰু এতিয়াও কওঁ, বাছ বাছ
যাতায়াত দুটা একেলগে আছিলে আৰু এটো হল ট্ৰেইন আৰু গাড়ী ৰোড তো দুয়োটাৰে একমাত্ৰ দীঘতম দলং এছিয়াৰ ভিতৰত তৃতীয় দলং এয়া বগীবিল এয়া বগীবিল দলং আৰু ইয়াৰ লাইটিঙৰ ব্যৱস্থা সুন্দৰ ব্যৱস্থা আছে ইয়াতে তো মানুহবিলাকে ৰৈ ৰৈ চাই অকণমান গাড়ীবিলাকক ৰাখে আৰু এয়া পৰ্যটকৰ কাৰণে অকণমান এইবিলাক নাও ৰাখিছে ইয়াতে আৰু ইয়াৰ নৈখন ওপৰলৈ যিফালে বলুকা ওলাইছে যেতিয়া ঠাণ্ডা দিনত হয় এতিয়া ঠাণ্ডা দিনত পানীবোৰ শুকাই যায় তেতিয়া মানে এই নাওবিলাক চলিবলৈ অকণমান অসুবিধা হয় ফেৰীবিলাক সেইকাৰণে কেতিয়াবা লাগি ধৰিছিলে মোৰ আমি যাওঁতে বহুতকেইখন লাগি ধৰিছিলে ইয়াতে আৰু পৰ্যটকখন ঘূৰাই আছে আৰু দুখন ৰাখিছে ইয়াত আপোনালোকে উঠিব খুজিলে ইয়াতে আগতীয়াকৈ বুকিং কৰিলে ইয়াতে এনেকৈ ঘূৰাব আৰু ইয়াত যিখিনি দ ঠাই আছে অকণমান এনেকৈ ঘূৰাইব আৰু এয়া চাওক ভাৰতৰ মেপৰ লিখিয়া এইখিনি ঠাই হৈ আছে মই অকণমান আগলৈ গৈ দেখি আছোঁ এয়া ইফালৰ পৰা বৈ আহিছে আৰু এইখিনি জেগা ভাৰতৰ মেপৰ লিখিয়া হৈছে এইটো ইফালে নাই গোটেই বুলুকা ওলাইছে এইখিনি জেগাতে অকণমান পানী আছে আৰু ইফালে সিঁচৰিত হৈ আছে অকণমান অকণমানকৈ এনেকৈ Thank you.